সামাজিক মাধ্যম আৰু নৈতিক প্ৰমূল্যবোধ এই বিষয়ে আলোচনাটিৰ আজি দ্বিতীয় খণ্ডটোলৈ পুনৰবাৰ আপোনাক স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে কথাখিনিৰ পৰা কিছু কথা গম পালোঁ যে এথিক্স শব্দটোৰ লগত আচলতে এইটো এটা বৰ কঠিন কাম, ইয়াত এটা বান্ধোন লগোৱাটো। কিন্তু যিখিনি মানুহে সামাজিক মাধ্যম ব্যৱহাৰ কৰে তেওঁলোক প্ৰত্যেকে একোজন একোজন সাংবাদিক, এইটো এটা ডাঙৰ আচলতে চেলেঞ্জ বুলি ক'ব পাৰি। কাৰণ হঠাৎ মই কোৱা কথাটো আৰু দহজনে পঢ়িছে সেই স্পেচটো, সেই জেগাটো সাধাৰণ যিবোৰ ট্ৰেডিশ্যনেল মাধ্যমবোৰ আছে মোৰ কাৰণে নাই। গতিকে এফালৰ পৰা খুব ডেম'ক্ৰেটিক, খুব গণতান্ত্ৰিক স্পেচ এটা স্পেচ জেগাডোখৰ খুব গণতান্ত্ৰিক। কিন্তু ইয়াত এটা ডাঙৰ অসুবিধা হৈছে কি, মই যিটো লিখিছো মই ভাল লগা কথা এটাহে লিখিছো বা বেয়া লগা কথা এটা লিখিছো, বেলেগৰ কথা এইখিনি একেবাৰে দেখা নাই, সেইটো বস্তু দেখা নাই। গতিকে আৰু যিহেতু মোক কোনো দেখা নাই বা মোক ডাইৰেক্টলি কোনো চুব নোৱাৰে বা চাব নোৱাৰে, গতিকে মোৰ জীৱন একদম জীৱন যায়। আৰু কাৰোবাক যদি মোৰ বেয়া লাগিছে তেতিয়াহ'লে মুখে মোৰ কৰি দিওঁ। গতিকে এইটো আমাৰ এতিয়া সাধাৰণতে আমাৰ সংবাদ মাধ্যমতো এইটো চলি আছে, বেলেগ ধৰণে নহয়, আমাৰ যিবোৰ টেলিভিশ্যন চেনেল আমি দেখি থাকোঁ ৰাতিপুৱা পৰা গধূলিলৈকে হয় মাৰপিট নহয় দনখৰিয়াল, এইটোৱেই চলি আছে। কিন্তু কেমেৰা অহাৰ লগে লগে এটা বেলেগ ধৰণৰ বৈপ্লৱিক চৰিত্ৰ গঠন হৈ যায় মানুহবোৰৰ, কেমেৰাটোৱে দেখাৰ লগে লগে সেই বস্তুটো মানে ছ'চিয়েল সামাজিক মাধ্যমত ইমিডিয়েটলি দেখা পোৱা যায়। গতিকে মই টলাৰেট নকৰোঁ, মই কম এইটো কথা আৰু এইটোৱেই হ'ব আৰু মই কৈছোঁ যিটো এইটো শুদ্ধ। প্ৰব্লেম এইটো যে আমি জানো যে কোনো এটা কথাই সত্য বা অসত্য নহয়, চব কথাতে গ্ৰে এৰিয়া থাকে, এটা এটা এনেকুৱা ধৰণৰ জেগা থাকে। মানুহ আচলতে জীৱনটোৱে তেনেকুৱা, কোনো এটা ব্লেক বা হোৱাইট, ক'লা বগা নহয়, তাৰ মাজত এটা ৰং থাকে আৰু ক'লা আৰু বগাৰ সংমিশ্ৰণ, আৰু তাৰ মাজেৰে আমি জীয়াই থাকোঁ, সঁচা আৰু মিছাৰ মাজেৰে জীয়াই থাকোঁ। কাৰণ মোৰ কাৰণে সঁচাটো কাৰোবাৰ কাৰণে মিছা, আৰু মই কেনেকে ক'ম যে আপোনাৰ যিটো মিছা সেইটো মোৰ সঁচা, সেইটো মই ক'ব নোৱাৰোঁ। সেইটো আমি কিয় কৰোঁ, আমি মানুহৰ ওপৰত জাপি নিদিওঁ, আমি বিভিন্ন ধৰণৰ কথা ভাবোঁ যে এখেতটো বহুত মানে জ্যেষ্ঠ, গতিকে মই তেখেতকো একে নকওঁ আৰু থাক, হ'ব তেখেত যেনেকে কৈছে। কিন্তু এই বস্তুটো আমি সামাজিক মাধ্যমত নকৰোঁ, কোন ডাঙৰ কোন সৰু চাবলৈ নাই। হঠাৎ মোৰ হাতত এখন কীবোৰ্ড আহিলে আৰু এখন স্ক্ৰীণ আছে আৰু মই লিখি লিখি গৈছোঁ। গতিকে এইটোৰ ফলত কেতিয়াবা ভাল কথা হৈছে, চিটিজেন জাৰ্নেলিজিম বুলি কয় বস্তুটোকে, চিটিজেন জাৰ্নেলিজিম ফেচবুকৰ বা টুইটাৰৰ থ্ৰুৰে হৈছে আৰু ভাল কথা হৈছে। টুইটাৰত হেচটেগ কৰি পেলাই এতিয়া ফৰ এক্সাম্পল এনেকুৱা হৈছে বহুতবাৰ ঘটনা যে বাহিৰত দেশৰ বাহিৰত গৈ পেলাই ভিজা পাছপৰ্ট হেৰাই গ'ল, আহিব পৰা নাই, হেচটেগ মাৰি এম ই এ মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছক যদি হেচটেগ মাৰি পেলাই লিখে তেওঁলোকে সহায় কৰে। গতিকে এইটো এটা ভাল কথা হৈছে আৰু ইমিডিয়েটলি সহায় পায়, পাছপৰ্ট বনাই পঠিয়াই দিয়া খবৰো আছে। বহুতে এনেকে বিপদত মাজত বহুত কেইটা ঘটনা হৈছে যে তেওঁলোকক তাৰ পৰা দেশৰ সেইখন দেশৰ পৰা আহিব দিয়া নাই বা কোনোবা ঢুকাইছে ডেড বডিটো আনিবলৈ তেখেতসকলৰ হাতত হাত পইচা নাই, মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছে সহায় কৰে। গতিকে একেবাৰে যে চিটিজেন জাৰ্নেলিজিমটো সদায় বেয়া তেনেকুৱাও নহয়, কিন্তু কাৰ হাতত আছে, কি সম্পৰ্কে কথা পাতিছে আৰু মই কেনেকে লৈছো, মই আপোনাক ভাল পাওঁ আৰু বাকী দুজনক ভাল পাওঁ, গতিকে মই আপোনালোকৰ লগতে কথা পাতি আছো, কাৰো লগত পতা নাই। এই বস্তুটো আমাৰ সমাজতো আমি কৰি আছো, মোৰ ওচৰ চুবুৰীয়া ভাল লগাজনৰ তালৈহে যাওঁ, বাকীবোৰৰ লগত কথা নাপাতো আমি, সেইটোৰে ইয়াতে এটা ৰিফ্লেক্স হয়। ইয়াতে খালি প্ৰব্লেমটো হৈছে কি, তাত যেনিবা হেতা দাঙি বা খন্তি দাঙি আমি কাজিয়া নকৰোঁ, কিন্তু ইয়াতে কাজিয়া কৰে, কাজিয়া কৰে মানে ইমান বেছিলৈকে গুচি যায়, মানে আৰু বিশেষকৈ মই তাত থাকোঁ কাৰণে, দিল্লীত থাকোঁ কাৰণে, তাত এটা বেলেগ ধৰণৰ বস্তু আছে, জাতি জাতি লৈ খুব গালি গালাজ কৰে তাত। আমি যিটো আমি ইয়াতে আমি বৰ এটা চিৰিয়াছ নহয় জাতিটো লৈ পেলাই, আমি জানো কাৰ কি জাতি, কিন্তু সেইটো লৈ আমাৰ আমাৰ ইমান চিৰিয়াছনেছ নাই, আমাৰ আনকি ধৰ্মলৈও চিৰিয়াছনেছ নাছিলে, ক'ব নৰকলৈ গৈ আছো, কিন্তু তাত খুব চিৰিয়াছ। তাৰমানে আপুনি যি পোষ্ট কৰিছে, মই এটা যদি পোষ্ট কৰিছোঁ, তেওঁলোকে চাই এখেত ব্ৰাহ্মণটো মানে নামৰ পিছত মোৰ গোস্বামী এটা আছে, গতিকে তেখেতৰ সেইটো পোষ্টত এই বস্তুটো আছে নেকি, যদি এইটো দেখা পায় তেতিয়াহ'লে মৰি গ'ল আপুনি, মানে মানে শুৱে বায়ে আহি পেলাই আপোনাৰ ওপৰত। এই এই দায়িত্বটো তেখেতসকলে লৈ লৈছে যে এই সমাজখন পৰিৱৰ্তন আমি এনেকে কৰিম, কাৰণ মই জাতি ভাল পাওঁ আৰু মই জাতিক বিশ্বাস কৰোঁ, গতিকে বিশ্বাস মোৰ জাতিটো আৰু মোৰ কথা,
এই কথাটো ভাৰতৰ নিচিনা দেশৰ কাৰণে অলপ ভয়ংকৰ ভয়ংকৰ আমি যিমানেই নকওঁ ধৰ্ম নিৰপেক্ষ তলে তলে এটা মানে শীতল এটা সোঁত বৈ আছে যে আমি ধৰ্ম নিৰপেক্ষ নহয় শীতল সোঁত এইকাৰণে বৈছে আমাৰ আচলতে এটা বিৰাট ইনচিকিউৰিটি হৈছে এতিয়া চাৰিওফালে চবফালৰ পৰা এটা হ'ল কি আমি ভাষাটো লৈ পেলাই ইনচিকিউৰ অসমীয়া কোন লৈ পেলাই আমি ইনচিকিউৰ গতিকে ইমান ইনচিকিউৰিটিৰ মাজত কোনোবা এটাই কিবা এখন খেল খেলিয়ে দিব আৰু সেইটো আমি গম নোপোৱাকৈ ফেচবুকৰ থ্ৰুৰে টুইটাৰৰ থ্ৰুৰে এনেকুৱা এটা অৱস্থালৈ লৈ যাওঁ যে সেইখন সঁচা সঁচি তাত যেন এখন ডাঙৰ মহাৰণ হৈছে তেনেকুৱা ধৰণৰ অৱস্থা হৈছে গতিকে এইটো মই এইটো কথাত বেছি গুৰুত্ব দিওঁ যে ঠিক আছে এইটো মই মাজে মাজে এনেকৈ বুলি ভাবোঁ এই সাগৰ মন্থন যে হৈছিলে এতিয়া সেইটো মন্থন চলি আছে কোনোবা দিনা বিহ এটা ওলাব কোনোবাই খাব লাগিব আৰু অমৃতখিনিটো সদায় জনাই যায় যে কোনে খাব এই বস্তুটোৰ কাৰণে যদি অমৃতো সমানে মানে চবৰে মাজত যাব লাগে তাৰ কাৰণে কিন্তু এটা এক ধৰণৰ এটা এডুকেশ্যনৰ দৰকাৰ এটা এক ধৰণৰ কণ্ট্ৰলৰ কণ্ট্ৰলটো বৰ বেয়া শুনিবলৈ ছেল্ফ কণ্ট্ৰল বুলিয়ে কওঁ বাৰু নিজৰ মাজত মই এটা বস্তু যেতিয়া পোষ্ট কৰিম এই পোষ্ট কৰা বস্তুৰে কাৰ ওপৰত কি এফেক্ট কৰিব কোনোবা দুখিত হ'ব নেকি কোনোবাই মনটোতে বেয়া পাব নেকি কাৰোবাৰ এটা উইক পইণ্ট এটা দুৰ্বল পইণ্ট এটাক মই আঘাত কৰিম নেকি এই কথাখিনি ভাবি পেলাই কৰিলে আচলতে বিৰাট টান কাম নহয় কাৰণ বাকী যিবোৰ জাৰ্ণেলিষ্ট আছে তেওঁলোকে সদায় কৰে এনেকুৱাটো নহয় যে কোনোবা একদম এতিয়ালৈকে কোনো ডাইৰেক্টলি একো নকৰে সেইটো কৰিব নোৱাৰে এইটো অকল সেই ঘৰে ঘৰে দনখৰিয়ালৰ মাজতহে যি মন যায় তাকে কয় সেই যি মন যায় তাকে কয় সেই বস্তুটো যেতিয়া সমাজত লৈ অহা যায় তেতিয়া অকণমান নিজৰ মাজতে এটা এটা মানে ৰেগুলেশ্যন থাকে ছেল্ফ ৰেগুলেশ্যন ইজ দ্য বেষ্ট ৰেগুলেশ্যন সেইটো মই সদায় কওঁ কোনো ওপৰৰ পৰা ৰেগুলেট কৰা উচিত নহয় সেইটো মই সন্তান ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো কওঁ সিহঁতক চব ব্যৱহাৰ কৰিব দিব লাগে আৰু বুজাই দিব লাগে যে এই বস্তুটো এতিয়া তুমি ফেচবুক কৰিছা বঢ়িয়া ফেচবুকত কি কি আহিছে চোৱা কি কি পঢ়িবা মই নিজে যেতিয়া ফেচবুকত আছো মই তাৰ পিছে পিছে চাবৰ দৰকাৰ নাই সেইটো খুব বেয়া কথা মাক বাপেকে ল'ৰা ছোৱালীক ফেচবুক চোৱাটো এটা বিৰাট সেইটো এটা নৈতিক প্ৰমূল্যবোধ মাক বাপেকৰ হ'ব লাগে যে চাবলৈ নাপায় কিন্তু সিহঁতক শিকাই দিব লাগে প্ৰমূল্য কিছুমান এনেই গঠন কৰি দিব লাগে যে মানুহক বেয়াকে নক'বা মানুহক নাহাঁহিবা কোনোবা শকত বুলি নাহাঁহিবা কোনোবা ক্ষীণ বুলি নাহাঁহিবা কোনোবা চাপৰ বুলি নাহাঁহিবা এইবোৰ আমি শিকাই থাকো সেইখিনি ফেচবুকতো তুমি এপ্লাই কৰা ব্যৱহাৰ কৰা বা তুমি টুইটাৰতো ব্যৱহাৰ কৰা ইনষ্টাগ্ৰামতো ব্যৱহাৰ কৰা ইনষ্টাগ্ৰামৰ আকৌ মই বেলেগকে কৈ দিওঁ ইনষ্টাগ্ৰামৰ মই এটা টেণ্ডেঞ্চি দেখা পাইছো এখন ফটো সেইখন এখন ভাৰ্চুৱেল ভিজুৱেল ৱৰ্ল্ড সেইখন ফটোৰ জগত ফটো বিভিন্ন ধৰণৰ ফটো আপুনি ক'লৈ গৈছে ধুনীয়া ঠাই কি খাইছে কি পিন্ধিছে ফটো কিন্তু বিশেষ কমেণ্ট নাথাকে বহুতে বৰ ধুনীয়া ধুনীয়া কামো কৰিছে ইনষ্টাগ্ৰামৰ জৰিয়তে নেশ্যনেল জিঅ'গ্ৰাফিকৰ এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে সেইটো চাবলগীয়া লাভ ব্ৰিটেইন বুলি এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে সেইটো চাবলগীয়া ব্ৰিটেইন যদি জানিব মন আছে চাবলৈ আমিতো যাব নোৱাৰোঁ গতিকে ইনষ্টাগ্ৰামত বৰ ধুনীয়াকৈ ফটো ইনষ্টাগ্ৰামৰ এটা বিৰাট ডাঙৰ প্ৰব্লেম আছে তাত তেহেঁতি এইটো বস্তু ফিল্টাৰ বুলি কয় ফিল্টাৰ কৰা মানে মই ধৰক দেখিবলৈ এনেকুৱা মই ইমান ধুনীয়াকৈ ফটোশ্বপ নকৰোঁ এইটো ফিল্টাৰ এটা আছে ফটোশ্বপটো এটা বেলেগ ডাঙৰ এটা এপ এইটো ফিল্টাৰ কৰি মোক নিজকে এতিয়া এই বস্তুটোৰ ওপৰত নিৰ্ভৰ কৰি মোবাইল ফোন ওলাইছে য'ত তেনেকুৱা এটা এপ থাকিয়ে যায় বিল্ট ইন ইনষ্টাগ্ৰামলৈ যোৱাৰ কাৰণে ফোনটোৰ লগতে ফটো তুলি মোৰ যদি পিম্পলছ আছে চাফা কৰি পেলাই ধুনীয়া এইটো এটা মই বুজি পাওঁ এটা ফিল্ম এক্টৰ এজন তাহাঁতে নিজে যেতিয়া নিজক টিভিত দেখে চিনেমাত দেখে চিনেমাত দেখে হাঁহে মই তেনেকুৱা নহয় দেখিবলৈ কোনো নহয় এজন ফিল্ম এক্টৰ নাই যোনে আচলতে চিনেমাৰ নিচিনা দেখে একচেপ্ট এটা এজন দুজন যোনে মেকআপ মানে কি যোনে অলপমান অকমান এন এছ ডি ষ্টাইলৰ শিক্ষাৰ পৰা আহিছে তেওঁলোকে ইমান কেয়াৰ নকৰে কাৰণ দেখা লৈ পেলাই তেওঁলোকে অহা নাই তেওঁলোকৰ এক্টিঙৰ ফালৰ পৰা আহিছে কিন্তু মেক্সিমাম যিবোৰ ছুপাৰষ্টাৰ বুলি কওঁ আমি কোনো তেনেকুৱা নহয় দেখিবলৈ তেওঁলোকক মেকআপেৰে কৰে সেইটো তেওঁলোকক মই বুজি পাওঁ তেওঁলোকে এখন তেওঁলোকে উপাৰ্জন কৰিছে দেখাটোলৈ কৰিছে গতিকে ঠিক আছে কিন্তু আমাৰ মই এতিয়া মানুহখিনি ল'ৰা ছোৱালীৰ মাজত ইনচিকিউৰিটিটো ভাবকচোন আপুনি যে মই তাৰমানে মোৰ পিম্পলটো দেখিবলৈ বেয়া কিয় এই বয়সত পিম্পলটো আচলতে লাগে এইটো এটা স্বাভাৱিক মানুহৰ দেহৰ প্ৰক্ৰিয়া কোনোবা এটা শকত কোনে ক'লে শকতটো বেয়া আৰু কিন্তু ভাল সেইটোতো কোনোবাই সৃষ্টিহে কৰিছে
ভাল লগাটো মানুহৰ কোনোবা এনেকুৱা কাৰণে বা তেনেকুৱা কাৰণে হ'ব নোৱাৰে, তেনেকুৱাটো হ'ব নোৱাৰে, কিন্তু এই বস্তুবোৰ আৰু বেছি মানে গাঢ়ভাৱে সমাজত সোমাই গৈছে। গতিকে এতিয়া মই সেইদিনাজনী ছোৱালী মোৰ ষ্টুডেণ্টজনীৰ ফটো দেখিলোঁ, দেখি মোৰ ইমান দুখ লাগিছে, ছোৱালীজনী ভীষণ কিউট, অকণ মৰম লগা, অকণমানি মুখ এখন, কিন্তু তাৰ মানে পিম্পল হয়, তাই চাগে সেই ইনচিকিউৰিটিটো আছে নহয়, গোটেই মুখখন ধুনীয়াকৈ চাফা তাফা কৰি ফিল্টাৰ দি পেলাই ফটো এখন দিছে, তাই চাগে এইটো হ'বলৈ মন। এতিয়া হয় কি, এই যে হেঁপাহ, হেঁপাহটো কৰিব পৰা নাই, তাৰ ফলত আৰু কিছুমান প্ৰব্লেম, তেওঁলোকৰ মানসিক প্ৰব্লেম কিছুমান হ'ব, ইনচিকিউৰিটি হ'ব, তেওঁলোকে সমাজত বাহিৰত ওলাই নোযোৱা হ'ব, আৰু আমিতো আল্টিমেটলি এখন সমাজত থাকিবই লাগিব, ভাৰ্চুৱেলেই হওক কিবাই হওক সমাজত থাকিব লাগিব, সেই বস্তুটো কেনেকৈ এডাপ্ট কৰিব নতুন জেনেৰেশ্যনৰ কাৰণে, এইটো এটা ডাঙৰ চেলেঞ্জ। মই ইনষ্টাগ্ৰামক লৈ সেইকাৰণে চিন্তিত হৈ থাকোঁ, আৰু সদায় মই এইটো খাইছোঁ, মই সেইটো কৰিছোঁ, মোৰ আজি এইটো এইটো কাপোৰ কিনিছোঁ, যাৰ ফলত আকৌ সেই দুটা ডিভিজন হৈ গৈছে, যে মইতো কৰিব পৰা নাই, বহুতে ইনষ্টাগ্ৰাম বাদ দি দিয়ে, তেনেকে বহুতে ফেচবুক সেইকাৰণে বাদ দি দিয়ে, আৰু লাভৰ তেনেকে ভালৰ ভাল কথাখিনিও শিকাৰ পৰা বঞ্চিত বঞ্চিত, কাৰণ চব বেয়া নহয়, চব কথা বেয়া নহয়। মই ভাবোঁ গৈ থাকোঁতে অন্নমুখ বুলি যিটো কওঁ, আৰু গৈ থাকোঁতে গতিশীল অৱস্থাটো মই অনবৰত খবৰ পাব পাৰোঁ, কিন্তু এটা ডাঙৰ কথা হৈছে কি, অনবৰত খবৰ পাওঁতে পাওঁতে বাকী আমি দেশখন সমাজখন এতিয়া মই আজি যেতিয়া এয়াৰপৰ্টৰ পৰা আহি আছোঁ, মই আহি উলিয়াই ইমিডিয়েটলি মই আৰম্ভ কৰিলোঁ ফেচবুক, 10 মিনিটমানৰ পিছত অনুভৱ কৰিছোঁ যে মই চাৰিওফালে চোৱাই নাই, মই কোনফালে গৈ আছোঁ, এইটো এতিয়া নতুন জন্ম জেনেৰেশ্যন ল'ৰাটোৱে সেইদিনা ক'লে, মই আহিম ৰাস্তাটো পাহৰিলোঁ, মই চাই কেলে তুমিতো সদায় গৈ থাকা, অনবৰত কোনটো ৰাস্তাই গৈছে ক'ব নোৱাৰে, মই চাই চোৱা তোমালোক কিমান ডিপেণ্ডেণ্ট, কিমান তোমাৰ নিৰ্ভৰশীল হৈ গ'লা, যোনে যি মন যায় তাকে কৰিব পাৰে তোমালোকক, আৰু সেইকাৰণে মানুহবিলাক খুব যে মানে চেলফিছ হৈ গৈ আছে, সেটাৰ হৈ গৈছে অকল সেইটোৱে কথা, কাৰণ বাহিৰৰ পৃথিৱীখনৰ লগত যোগাযোগ নাই, কিন্তু এতিয়া যিটো অৰ্থনৈতিক অৱস্থা তাত চেল্ফ চেণ্টাৰ্ড হ'লেহে বাণিজ্য চলিব, গতিকে বাণিজ্য চলিব ন, আমাৰ কাৰণে কোৱাই নাই, বাণিজ্যহে আমাক চলাই আছে, গতিকে বাণিজ্য চলাব, কিন্তু বিজনেছ যদি চলিব লাগিব চেল্ফ চেণ্টাৰ্ড আপুনি হ'ব লাগিব, আৰু চেল্ফ চেণ্টাৰ্ড হ'বৰ কাৰণে এইবোৰ চব এপ ফেচবুকৰ ওপৰত চিনেমাখন চোৱাটো উচিত চবে, মই ভাবো এখন চিনেমাই আছে, সেইখন এবাৰ চাব লাগে, কি কেনেকে আৰম্ভ হৈছে, ফেচবুকে নামটো ছচিয়েল নেটৱৰ্কিং নহয়, ছচিয়েল নেটৱৰ্ক, ছচিয়েল নেটৱৰ্ক, গতিকে চাবলগীয়া চিনেমা এখন, চাব লাগে, জানিব লাগে যে বিজনেছ ক'ত ষ্টাৰ্ট হৈছিলে, যে আমাক লৈ যে বিজনেছে কৰি আছে সেইটো জানিব লাগে, হঠাৎ মাৰ্ক জুকাৰবাৰ্গৰ আমালৈ মৰম চেনেহ উপজা নাই যে ফেচবুক আৰম্ভ কৰি দিছে আৰু তোমালোকে চবে কানেক্টেড হৈ থাকা, একদম আপডেট হৈ থাকা, এনেকুৱা কোনো কথা নাই, গতিকে এইবোৰ বস্তু এটা মই ভাবোঁ সজাগতা সৃষ্টি কৰা এটা এচাম মানুহৰ দায়িত্ব আছে, এটা জাৰ্ণেলিষ্টৰ সজাগতা সৃষ্টি কৰাৰ দায়িত্ব আছে, কাৰণ জাৰ্ণেলিষ্টবোৰে মেক্সিমাম ইউজ কৰে আৰু তেওঁলোকে লাভো হয়, তেওঁলোকৰ বহুত খবৰ পায়, বহুত খবৰ পায়, গতিকে তেওঁলোকে যোনে ব্যৱহাৰ কৰিছে তেওঁলোকক কেতিয়াবা শিকোৱাৰ কিবা এটা মই ভাবোঁ, প্ৰথমতেই প্ৰত্যেক আমি কৰোঁ এইটো আমাৰ ইনষ্টিটিউটত, প্ৰথম কোৰ্চটো আৰম্ভ হোৱাৰ আগতে আমি ইয়াৰ সম্পৰ্কে এটা অৰিয়েণ্টেশ্যন কোৰ্চ কোৰ্চ দিয়ে, যে এইটো বস্তু এনেকুৱা, এইকেইটা নিয়ম পালন কৰিব লাগে, এইটো কৰিব নালাগে, সেইটো কৰিব নালাগে, কৰোঁ, চব সদায় এফেক্টিভ নহয় কিন্তু চেষ্টা এটা কৰা যায়, কিন্তু সেইটো আপুনি ধৰক আপোনাৰ ইনষ্টিটিউটত কৰিব পাৰিলে, কিন্তু আমাৰ ঘৰৰ ঘৰে অভিভাৱকসকলে কৰা উচিত, একদম উচিত, আৰু তেওঁলোকে অকণ পঢ়া শুনা কৰিলে বুজি পাব, অকণ ব্যৱহাৰ কৰিলেও বুজি পাব, কাৰণ আমি ঘৰত বহুতে এতিয়া মাইক্ৰৱেভটো ব্যৱহাৰ কৰে, গতিকে এটা চুইচ টিপাৰহে কথা, তাতোতো লিখাই থাকে কিমান টেম্পাৰেচাৰ দিব, কিমান সময় দিব, ইয়াতো ঠিক তেনেকুৱাই কথাবিলাক, গতিকে অভিভাৱকসকলে নিশ্চয় এইটো গুৰুত্ব সহকাৰে ল'ব বুলি আশা কৰিছো, আৰু তাৰ পৰা নিজৰ সন্তানে নিজৰ সমাজখনেই কিছু প্ৰদূষণৰ পৰা মুক্ত হ'ব নিশ্চয়, আৰু এটা সামাজিক মাধ্যম আছে ব্লগ, এই বিষয়ে ব্লগৰ মই ব্লগ বৰ ভাল পাওঁ, ব্লগ ভাল পাওঁ এইকাৰণে যে ব্লগে আপোনাক সেই জেগাডোখৰ দিয়ে যিটো জেগা আৰু আপোনাক ক'ত কোনোৱে নিদিয়ে, কেতিয়াও বহুত মানুহ থাকে মনৰ ভিতৰত বহুত দুখ কষ্ট লৈ পেলাই জীয়াই থাকে, ক'তো উলিয়াই দিব নোৱাৰে, সেইবোৰ মানুহৰ কাৰণে ব্লগ আটাইতকৈ ভাল জেগা, আৰু ব্লগত জেনেৰেলি খুব কম ব্লগ আছে য'ত মানে এই ঘৃণাৰ যিটো তৰ্ক বিতৰ্ক এনেকুৱা ধৰণৰ কথা, মোৰ ভাল লগা কথা মই মোৰ বিষয়ে লিখিছোঁ, মই কি কৰি আছোঁ লিখিছোঁ, কোনোবা পঢ়িছে পঢ়িছে নপঢ়িছে নাই,
মই আটাইতকৈ ভাল পাওঁ সেইটো যে আপুনি বিচৰা নাই যে কোনোবাই পঢ়ক, কিন্তু পঢ়িছে যদি খুব ভাল ভাল কথা পঢ়িলে ডাঙৰ কথা। মোৰ ল'ৰা এটা ব্লগ চলায়, কৃষি ব্লগ এটা আছে তাত, তাৰ মাজতে বহুত ধৰণৰ খেলি মেলি গৈছে, সেই ব্লগটোৰ মাজেৰে সি নিজকে এক্সপ্ৰেছ কৰি গৈ আছে আৰু মানুহৰ তাৰ এটা এইটো এটা মুকলি হৈ যাবলৈ, মনৰ ভিতৰৰ বস্তুবোৰ ওলাই যাবলৈ ৰাস্তা এটা। মই ব্লগটো ব্লগ বস্তুটো এনেকুৱা যে আপুনি এটা একাউণ্ট খুলিব লাগে ব্লগ আৰু আপুনি আপলোড কৰি থাকিব পাৰে বিভিন্ন ধৰণৰ যি যিকোনো বিষয়ে যি মন যায়। এতিয়া আমাৰ কিতাপ কিতাপখনো এখন বজাৰী, চবৰে কিতাপটো চবেই পাব্লিছ নকৰে। আপুনি 100খন কিতাপ লিখিলেও আপোনাক পাব্লিছ নকৰিব পাৰে যদি আপুনি কাৰোবাক মানে সঠিক ব্যক্তিগৰাকীক নেজানে। গতিকে এইবোৰ মানুহৰ কাৰণে এইটো এটা বৰ ডাঙৰ আউটলেট ওলাই যাবৰ কাৰণে। আৰু ব্লগৰ লগতে মই ইকুৱেলি ইণ্টাৰনেট ছাইট কিছুমান আছে, খুব ইম্পৰ্টেণ্ট, সেইটোৰ থ্ৰুৰে বহুত ধৰণৰ কাম চলি আছে, মানে ইমান ভাল ভাল কাম হৈ আছে, এইবোৰ হঠাৎ পোৱা যায়। এইবোৰ আমাৰ যিবোৰ বাতৰি আমাৰ সাধাৰণ মাধ্যম বোলে, মানে যিবোৰ ট্ৰেডিশ্যনেল মাধ্যম পাৰম্পৰিক মাধ্যমবোৰে কোনো ধৰণে কেতিয়াও পাব্লিছ নকৰে, এইবোৰ তাত পাব্লিছ হয়। আৰু যিহেতু ব্লগ এটাতে ফৰ এক্সাম্পল মই ৰেছপনচিবল মোৰ ব্লগৰ কাৰণে, গতিকে মই উল্টা পাল্টা নিদিওঁ, নিজৰ অকণমান দায়িত্বতা থাকে, দায়িত্বটো মোৰ বস্তু, গতিকে মই উল্টা পাল্টা নিদিওঁ, গতিকে মই বেয়া কথা এটা বেয়া কাম এটা কৰিব। আৰু যিহেতু কোন কাৰো লগত মোৰ তাত টাচ নাই, মই এখন ডায়েৰী লিখাৰ নিচিনা, মানে হয়তো আপুনি মোক সুধিব পাৰে যে একান্ত নিজৰ যদি সেইটোৰ লগত এইটোৰ কি বেলেগ, সেইখনত হল কি বহুত মানুহ একান্তই নিজৰ ইয়াত অকলে মই লিখিছো, মোৰ ভাল লাগিছে, মই লিখিছো মই মোৰ সৈতে। গতিকে এই যিটো নতুন প্ৰজন্ম, বিশেষকৈ মই সদায় এডলেসেন্ট যিটো মানে কৈশোৰ অৱস্থাৰ যিটো পৰা যৌৱনলৈকে যিখিনি সময়, যিখিনি কষ্ট সিহঁতৰ মাজত, আৰু বিশেষকৈ এতিয়া বহুত বেছি হৈছে মানে চব ধৰণৰ চাপ, চবতে খালি ব্যস্ত হোৱাৰ যিটো চাপ, সেই চাপটোৰ পৰা বাহিৰলৈ ওলাই আহিবলৈ কৰবাত কিবা এটা লিখিব লাগিব সেই দুখৰ জেগা। বহুত বহুত মানুহৰ এনেকুৱা হৈছে, সন্তান অকলে অকলে ডাঙৰ হয়, মই কাকো দুখ দিয়া নাই, দুইজন মানুহে চাকৰি কৰিবলৈ যায়, ল'ৰা বা ছোৱালী, আৰু বেছিভাগে আজিকালি এটা সন্তান জন্ম দিয়ে, এইটো এটা ফেশ্বন আজিকালি, এটাই সন্তান, গতিকে সি অকল বা তাই অকলশৰীয়া অনবৰতে, যি সময়ত স্কুলৰ পৰা ঘূৰি আহিছে এটা কিবা কষ্ট পাইছে, আহি পেলাই ক'বলৈ মানুহ এটা নাই, গতিকে কাৰো লগত আৰু আইতা ককাবোৰ মোটামুটি নাইকিয়া হৈ গ'ল জীৱনৰ পৰা আইতা ককাবোৰ, গতিকে এই সময়খিনি এই গোটেই স্পেচটোত ব্লগ এটা বিৰাট ডাঙৰ দৰকাৰী বস্তু বুলি ভাবোঁ মই। সেইকাৰণে মই ভাবোঁ ল'ৰা ছোৱালীবোৰক এইটো ইনস্পায়াৰ কৰিব লাগে, এটা হ'ল কি লিখা অভ্যাস হয়, ভাষাৰ ওপৰত দখল আহে আৰু 10টা পঢ়িবলৈ পায়। তাৰমানে মই যদি এটা ব্লগ লিখিছোঁ, কোনোবাই যদি সেইটো ব্লগ পাইছে, কাৰণ কী ৱৰ্ডৰ পৰা যায়, কী ৱৰ্ড বুলি কয়, মোৰ ব্লগটোত ধৰক মোৰ ব্লগটো এবাউট মি মাই লাইফ, লাইফটো মোৰ কী ৱৰ্ড, গতিকে কোনোবাই কী ৱৰ্ড মাৰি দিলে সেইটো ব্লগ আহি যাব, আহিলে কোনোবাই পঢ়ি তোমাৰ ভাল লগা নাই খুব ভাল, কিছুমান থাকে যে ব্লগটো একচেপ্ট কৰে, কৰি পেলাই ডিবেট কৰে মানুহটোৰ লগত, তাৰপৰা বহুত ভাল ভাল কথা ওলায়, ডাঙৰ ডাঙৰ প্ৰফেচাৰ কিছুমান আছে, তেওঁলোকে ব্লগ চলায়, তেওঁলোকৰ ব্লগৰ পৰা মোৰ যিমান লাভ হৈছে খুব কম মানুহৰ। এতিয়া মই পল ক্ৰুগমেন নবেল লৰেট, তেওঁ ইকনমিক্সৰ, তেওঁৰ ব্লগটো মই ফলো কৰোঁ, ডে টু ডে ইকনমিক পলিচিৰ ওপৰত তেওঁৰ এনালাইচিছ, মই কোৱা নাই মই ক্ৰুগমেনৰ চব ভাল পাওঁ, কিন্তু মই কিমান কথা জানিছো নিজে, আৰু তাৰপৰা মই এটা ক্ৰিটিকেল এপ্ৰ'চ ডেভেলপ কৰিব পাৰোঁ। এই বস্তুটো ল'ৰা ছোৱালীবোৰক আজিকালি, কাৰণ কিতাপ নপঢ়েতো, কিতাপটো নপঢ়ে, কিতাপ পঢ়াটো আজিকালি সেইটো এটা মানে জোট পাবলগীয়া ল'ৰা ছোৱালী, জোট থ'ব লাগিব সিহঁতক লাহে লাহে, যে কিতাপ পঢ়ে, আমাৰ সন্তানে কিতাপ পঢ়ে। কিতাপ সিদিনা এজনে ফেচবুকত পোষ্ট কৰিলে, দুখ পালোঁ আৰু কি ক'ম, যে মোৰ বুক ফেয়াৰলৈ গ'ল, গৈ পেলাই নিজৰ পচন্দৰ এখন কিতাপ কিনি আনিছে, ভাল লাগিলে, সেইটোলৈকে ভাল লাগিলে, ছবিখন দেখিলোঁ, 101 থিংছ ইউ নিড টু নো এবাউট ইয়োৰচেল্ফ, সেইখন কিতাপ নহয়, নিজৰ এটা এখন আৰু মাৰ্কেট আছে, ছেল্ফ হেল্প মাৰ্কেট বুলি কওঁ মই, আত্ম কি বুলি কয়, আত্ম স্বাৱলম্বী হোৱা, আৰু কিন্তু স্বাৱলম্বী লোকে কৰিবলৈ চেষ্টা কৰে, মই সেইটো বুজাওঁ, মোক কৰিবলৈ মই স্বাৱলম্বী হ'বলৈ চেষ্টা কৰা নাই, মই আপোনাৰ পৰা শিকিছো,
অটোমেটিক আপোনাৰ এখন সাংঘাতিক মাৰ্কেট, এই মাৰ্কেটখনো আছে কিহৰ কাৰণে আছে, এইখন বজাৰৰ চাহিদা এইকাৰণে আছে কি মানুহবোৰৰ মাজত সম্বন্ধ নাইকিয়া হ'ল, আমি কথা নাপাতো, আমি কথা নাপাতো, মানে চাৰিওফালে পৃথিৱীখনৰ কোনো কাৰণতে আমি সজাগ সচেতন নহয় ক'ত কি হৈ আছে। আমি ভাবো টিভি চালো সব জানিলো, টিভি চালো সব জানিলো, কাৰো পৰা আইতাকৰ পৰা সাধু শুনা ভাগ চাগে নাইকিয়া হল, নাইকিয়া হল, আৰু আইতাকবোৰো আমাৰ নিচিনা হবগে সাধু ক'বলৈ নজনা, গতিকে সেইটো মানে মই অকল ল'ৰা ছোৱালীকে দোষ নিদিও, আমিবোৰো আইতা হলে সেইটোৱে অৱস্থা হবগে, গৈ মই চাগে আইপেডটো উঠাই দিম বুলি ইয়াতে সাধু এটা উলিয়াই দিম, গতিকে সেই ব্লগটো এই স্পেচবোৰত মই দেখা পাওঁ ফিট কৰে, এই স্পেচবোৰত ফিট কৰে, মই ভাবো যে ব্লগটো হ'ল মানুহৰ আলোচনা, এইকাৰণে কয় ব্লগৰ মাৰ্কেট নাই, কাৰণ ব্লগখন ব্লগটো এতিয়াও মানে মাৰ্কেট অৰিয়েণ্টেড হোৱা নাই, কিন্তু আপোনাৰ যদি ব্লগটো কোনোবাই মোৰ ল'ৰা ব্লগটো এতিয়া সিহঁতে এডভাৰটাইজমেণ্ট আৰম্ভ কৰিছে, পইচা পাব তাৰমানে, কাৰণ সি ইমান হিট, ইমান মানুহে পঢ়িছে, কমেণ্ট দিছে যে সিহঁতে এইটো এডাপ্ট কৰিছে, তেতিয়া অকণমান সাৱধান হ'ব লাগে, মই তাক কৈছো এতিয়া অকণমান সাৱধান, কাৰণ যিহেতু মাৰ্কেটলৈ গুচি গ'লে মইতো কেনেকে কম যে তই পইচাকেইটা নলবি, যেতিয়া আহিবতো ল'বি বাৰু, কিন্তু সাৱধান হবি সিহঁতৰ গেমটো যাতে নেখেলক, তোৰ যিটো নিজত্ব যিটোৰ কাৰণে তই আৰম্ভ কৰিছিলি এই কথাখিনিৰ কাৰণে আকৌ এটা কমিউনিকেশ্যনৰ দৰকাৰ, জনা বুজা মানুহৰ লগত, কাৰোবাৰ যদি মাক বাপেকে নাজানে, বহুত মাক বাপেকে নাজানে, তেওঁলোকে কোনোবা জনা বুজা মানুহৰ ওচৰলৈ গৈ পেলাই, নহ'লে ল'ৰা ছোৱালীবোৰ বোলে তই শিক্ষকৰ লগতে, আজিকালি শিক্ষক ছাত্ৰৰ মাজতো সম্বন্ধ নাইকিয়া হ'লতো, টিউচনলৈ গুচি যায়, তাতে ক্লাছৰ পৰা টিউচন যায়, মাজত আগতে আমাৰ কি আছিলে, ক্লাছৰ পৰা আমি ঘৰলৈ আমাৰ টিচাৰৰ লগে লগে যাওঁ, কথা পাতি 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 ক্লাছৰ কথাও বাহিৰলৈ উলিয়াই লৈ যাওঁ, আৰু গধূলি বিশেষকৈ ইউনিভাৰ্চিটি পৰ্যায়ত গধূলি টিচাৰৰ লগত ক'ৰবাত কফি একাপ খাই পেলাই আড্ডা মাৰোঁ, কথা পাতোঁ, ডিছকাছ কৰোঁ, যিটো ক্লাছ ৰুমৰ বাহিৰত, সেই সম্বন্ধবোৰো নাইকিয়া হ'ল, টিচাৰো ব্যস্ত টিউচনলৈ যাব লাগে, আৰু নহ'লে ছাত্ৰ ছাত্ৰীও ভাবে যে মই পইচা দি পঢ়িবলৈ আহিছোঁ, কি কথা পাতিবলগীয়া আছে, এই বস্তুবোৰ, এই ব্ৰেকটো মই গোটেই প্ৰব্লেমটো প্ৰমূল্যবোধৰ পৰা আদি কৰি গোটেই প্ৰব্লেমটোৰ আঁৰত মই এটাই বস্তু বিচাৰি পাওঁ সদায়, যে আমাৰ সমাজৰ যিটো ভাঙোন, সমাজ ব্যৱস্থাৰ যিটো ভাঙোন, সেই ভাঙোনটোৰ ওপৰতে এওঁলোকে বজাৰ বনাইছে, বজাৰ বনাইছে, এই বস্তুটো বুজা খুব দৰকাৰ, আৰু চব একাউণ্ট ব্যৱহাৰ কৰক, মই সদায় কওঁ চব, পিনট্ৰেষ্টৰ পৰা টুইটাৰৰ পৰা ইনষ্টাগ্ৰাম যিমান যত আছে চব শিকক, কিন্তু এনেকে ৰেছপনচিবলি শিকক, ব্যৱহাৰ কৰক যাতে সেইটো আনৰ উপকাৰ হয়, আনৰ উপকাৰ নিজৰ যাতে নহয়, দহটা কথা শিকে, শিকাৰ কাৰণ উপায় নাই, এতিয়া মই কিতাপ এখন দাঙি ধৰি লাভ নাই, যেতিয়া কিতাপখন অনলাইন আছে, মোৰ ল'ৰা যেতিয়া ফ্লাইটত গৈ আছে কিতাপখন কঢ়িওৱাতকৈ মোবাইল পঢ়ি যায়, এতিয়া সি মই মোৰ চকুত পৰিছে যে সি মোবাইল পঢ়িছে, সেইদিনা মোক কৈছে তুমি চোৱা মই কি পঢ়িছো, কেলেই গালি পাৰি থাকা, মোবাইলত মই কি পঢ়ি আছো চোৱা, এতিয়া কথা হৈছে কি তাক মই ঘূৰাই নিব নোৱাৰো, কাৰণ টেকনলজি তাৰ হাতত মই দি দিলো, ঘূৰাই নানি তাক মই মটিভেট কৰিব লাগে যে কি ধৰণৰ বস্তু পঢ়িব, এইখন পঢ়াচোন, এইখন মই তোমাৰ লিংক পঠিয়াইছো পঢ়া, এইখন চিনেমা তুমি চোৱা, এইখন চিনেমা চোৱা, এনেকুৱা ধৰণৰ এইটো সেইকাৰণে এংগেজমেণ্ট এটা ল'ৰা ছোৱালীৰ লগত, সন্তানৰ লগত, ছাত্ৰ ছাত্ৰীৰ লগত, মই এইটো এটা শিক্ষকৰ ডাঙৰ দায়িত্ব বুলি ভাবোঁ, ছাত্ৰ ছাত্ৰীৰ লগত আৰু যিখিনি অভিভাৱকে পাৰে সেই অভিভাৱকখিনিয়ে নিজৰ সন্তানৰ লগত এটা কণ্টিনিউছ এংগেজমেণ্ট, এটা ডিছকাশ্যন, ডাইলগ এটা কৰি ৰাখিব লাগে, এটা ভাল সম্পৰ্ক, সু সম্পৰ্ক এটা বজাই ৰাখক, চেষ্টা কৰক, কিছু সময় দিয়ক, আৰু যিখিনি মানুহে এই সামাজিক মাধ্যম ব্যৱহাৰ কৰে, ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰি আছে, তেওঁলোকে তেওঁলোকৰ এথিক্সটো তেওঁলোকৰ নিজৰ পৰাই আৰম্ভ কৰে, ইমান ডাঙৰ কথা নহয়তো, একেবাৰে ডাঙৰ কথা নহয়, মই কওঁ নেকি বাৰু, এনেকে মই কওঁ নেকি মানুহ এজনৰ মুখত, নকওঁ নহয়, সেইটো লিখিব কেলৈ লাগে, যিটো কথা আমি ক'ব নোৱাৰো লিখিব কেলৈ লাগে, আৰু মানুহৰ প্ৰতি শ্ৰদ্ধা, মানুহৰ প্ৰতি সমী, এইবোৰ বৰ দৰকাৰী বস্তু, আৰু এইবোৰ বস্তু বস্তু ছ'চিয়েল সামাজিক মাধ্যমে যদি ব্ৰেক কৰিব খুজিছে বন্ধ কৰক, নিজে নিজৰ ফালৰ পৰা এইটো, নিজৰ নিজৰ ফালৰ পৰা সেইটোৱে কৈছো যে মই কৰো, মই বহুতে ফূৰ্তিতে কৰি থাকে, সেইটো ফূৰ্তিত ৰেগিং কৰা নিচিনা, ৰেগিং কৰে ফূৰ্তিতে, আৰু ৰেগিংটো কেতিয়াও ভাল হ'ব নোৱাৰে, ঠিক তেনেকে এনেকে কষ্ট দি পেলাই তেওঁ আনন্দ লাভ কৰা, কেতিয়াও প্ৰত্যেকজন মানুহৰ নিজৰ মতামত দাঙি ধৰা সম্পূৰ্ণ অধিকাৰ আছে, তোমাৰ ভাল লগা নাই তুমি ব্লক কৰি দিয়া, সেই মানুহৰ ওচৰলৈ নাযাবা, না নুশুনিবা কি কৈছে, তোমাৰ ইৰিটেশ্যন হৈছে ব্লক কৰি দিয়া, ব্লক কৰা, তোমাৰ বহুত এটা আৰু এটা ফেশ্বন আছে যে মোৰ ইমান হাজাৰ ফেচবুক ফ্ৰেণ্ড আছে, তাৰ মাজত 90% আচলতে জাবৰ, যিটো কয় যে শিয়ালৰ জাক জাক সিংহৰ এটাই, গতিকে সিংহৰ এটাই হওক, শিয়ালৰ জাক জাকৰ মাজলৈ আমি যাব নালাগে,
শ্রীমতী শাশ্বতী গোস্বামী বহুত কথা আপনার পৰা জানিলো, পাতি ভাল লাগিল, পাতি কথা পাতি ভাল লাগিল। আর আমার এই আলোচনার পৰা যদি অন্তত অভিভাবককো সাঙুরি লৈছো, অভিভাবক সকলেও যদি কিছু উপকৃত হয় তেওঁলোকৰ নিজৰ সন্তান উপকৃত হব, আর যিসকলে ব্যবহার করে ব্যবহারকারী সকলেও যদি নিজৰ ৰুচিবোধটো বজাই ৰাখি এই সামাজিক মাধ্যম সমূহ ব্যবহার করে, সেইটোৱে এটা সামাজিক এথিক হব। আজিলৈ আলোচনা সামৰিছো, আপোনাক অশেষ ধন্যবাদ।